তই ইমান দুয়ে কথা পাতি আছে যে চিনাকি নিচিনাকে ওচৰে আকৌ হব হব এইকেইদিন মেইনটেইন কৰাটো আমাৰ কাৰণে ভাল নেজান নেকি চে ফুটকি দূৰি হে জৰুৰী ই এনে হিন্দীটো কব আহিছে একো নহয় আমি লগহে আহ ওচৰে চা লগৰ ঘৰৰ কৰোণা এইবোৰ নেমানে নিজেও বুঝ আৰু আনকো বুজা অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ সৌজন্যত জনহিতাৰ্থে প্ৰচাৰিত প্ৰস্তুত থাকক নিৰাপদে থাকক ভূমিকম্প মৃত্যুৰ প্ৰত্যক্ষ কাৰণ নহয় বিপদজনক অট্টালিকাহে দায়ী সেয়েহে আপোনাৰ ঘৰখনৰ সুৰক্ষাৰ বাবে যোগ্য ইঞ্জিনিয়াৰৰ দ্বাৰা আপোনাৰ বাসগৃহটো তীব্র জোকাৰণিৰ ভূমিকম্প সহ্য কৰিব পাৰিবনে নাই পৰীক্ষা কৰাওক আৰু প্ৰয়োজনত ৰেট্ৰফিট কৰাওক যেতিয়া কোনো ঘৰ বা ফ্লেট কিনিব তেতিয়া নিশ্চিত হৈ লওক যে ভৱনটো ভূমিকম্প প্ৰতিৰোধীৰ নিৰ্মাণ শৈলীৰ বাবে BIS Code IS 1893-2002 নিৰ্দেশনা অনুযায়ী নিৰ্মিত হয় নে নহয় বিষয় জানিবলৈ www.bis.org.in/other/quick চাওক অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত আগ্ৰহ হৈছে আজিৰ দিনটো অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছো আজি শনিবাৰ 2021 খ্ৰীষ্টাব্দৰ মে মাহৰ 1 তাৰিখ ৰাষ্ট্ৰীয় দিনপঞ্জী অনুসৰি 1943 চনৰ 11 বহাগ অসমীয়া লেখেৰে বহাগৰ আজি 17 দিন কৃষ্ণা পঞ্চমী তিথি নিজে সৎ হোৱা তেতিয়া নিঃসন্দেহে ক'ব পাৰিবা যে পৃথিৱীৰ পৰা অন্তত এজন অসৎ লোক কমি গৈছে আজি আন্তৰ্জাতিক শ্ৰমিক দিৱস বা মে দিৱস শ্ৰমিক শ্ৰেণীৰ বাবে আজিৰ দিনটো এটা অতি মহত্বপূৰ্ণ দিন মালিক আৰু শ্ৰমিকৰ সংঘাত উপশমৰ বাবে জনমত গঠনৰ হকে প্ৰত্যেক বছৰৰ আজিৰ দিনটোত বিশ্বজুৰি এই দিৱসটি পালন কৰা হয় আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু কানাডাৰ শ্ৰমিক ফেডাৰেশ্যনে যুটীয়াভাৱে মালিকী অন্যায়ৰ প্ৰতিবাদত ৰাজহুৱা বিক্ষোভ প্ৰদৰ্শন কৰিছিল 1866 চনৰ 1 মে অৰ্থাৎ আজিৰ দিনটোতে সেইদিনা চিকাগোত অনুষ্ঠিত শ্ৰমিকৰ সভাত মালিক পক্ষ আৰু চৰকাৰী পক্ষ যুক্ত হৈ কমিউনিষ্ট দমনৰ বাবে পুলিচে নিৰ্যাতন চলাইছিল সেই ঘটনাকে স্মৰণ কৰি প্ৰত্যেক বছৰৰ আজিৰ দিনটোত এই দিৱসটি পালন কৰা হয় মে দিৱস পালনৰ পৰম্পৰাৰ সূচনাও হৈছিল মাৰ্কিন যুক্তৰাষ্ট্ৰতে 19শ শতিকাত কামৰ সময় কমোৱাৰ দাবীত আমেৰিকাৰ শ্ৰমিকসকলে সেই বিদ্ৰোহ আৰম্ভ কৰিছিল পূৰ্বে আমেৰিকাত এগৰাকী শ্ৰমিকে দিনটোত 14-18 ঘণ্টা পৰ্যন্ত কাম কৰিবলগা হৈছিল তাৰ মাজতে তেওঁলোক আকৌ বিভিন্ন নিৰ্যাতনৰো বলি হ'বলগীয়া হৈছিল আমেৰিকাই শ্ৰমিকৰ বাবে 8 ঘণ্টা কামৰ এখন আইন প্ৰণয়ন কৰে 1868 চনত পাছত পেৰিছত অনুষ্ঠিত এক শ্ৰমিক সংগঠনৰ সভাত মে দিৱস পালনৰ সিদ্ধান্ত লোৱা হয় 1889 চনত মূলতঃ শ্ৰমিকসকলৰ সমস্যা দূৰ কৰাই হৈছে এই শ্ৰমিক দিৱস পালনৰ মূল উদ্দেশ্য বিশিষ্ট ভাষাবিদ পণ্ডিত গৱেষক সাহিত্য সমালোচক ভাষাচাৰ্য ডঃ ৰমেশ পাঠকৰ আজি জন্মদিন বৈজ্ঞানিক দৃষ্টিকোণেৰে অসমীয়া ভাষা বিশ্লেষণ কৰি ভাষা বিজ্ঞান অধ্যয়নক এক নতুন মাত্ৰা প্ৰদান কৰোঁতাসকলৰ অন্যতম আছিল ডঃ ৰমেশ পাঠক তেখেতে মহাবিদ্যালয়ত পঢ়ি থকাৰ সময়তে ভুল কাৰ নামৰ সামাজিক নাটক এখন ৰচনাৰে সাহিত্য ক্ষেত্ৰখনত প্ৰৱেশ কৰিছিল তেখেতে ৰচনা কৰা কেইখনমান উল্লেখযোগ্য গ্ৰন্থ হৈছে ভাষা বিজ্ঞানৰ ভূমিকা অসমীয়া ভাষাৰ ইতিহাস পুৰণি অসমীয়া ভাষাৰ ৰূপতত্ত্ব পুৰণি অসমীয়া সাহিত্যৰ সুবাস অসমীয়া ভাষাৰ বিভিন্ন দিশ মত আৰু বিতৰ্কিত মত অসমীয়া ভাষা সাহিত্য চৰ্চাকাৰীসকলৰ হাত পুথি এটা নতুন সূৰ্য লাগে ইত্যাদি অসমীয়া ভাষাৰ বিকাশ সাধনৰ বাবে আজীৱন নিজকে নিয়োজিত কৰা এগৰাকী বিশিষ্ট গৱেষক ভাষাচাৰ্য ডঃ ৰমেশ পাঠকৰ জন্ম হৈছিল নলবাৰীত 1942 চনৰ আজিৰ দিনটোতে চলিত বৰ্ষৰ 26 জানুৱাৰীত তেখেতৰ জীৱনাৱসান ঘটে সাংবাদিক ৰামধেনু যুগৰ এগৰাকী জনপ্ৰিয় গল্পকাৰ ডক্টৰ প্ৰদীপ হাজৰিকাৰ আজি জন্মদিন 1973 চনত দৈনিক জনভূমিকাকতৰ যোৰহাটস্থিত মুখ্য কাৰ্যালয়ৰ উপ সম্পাদক হিচাপে যোগদান কৰা ডক্টৰ
সময় বিভাগৰ চাকৰিত যোগদান কৰে। অসমৰ সাহিত্য জগতৰ এটি স্বৰ্ণীল অধ্যায় ৰামধেনু যুগতে প্ৰদীপ হাজৰিকাই চুটিগল্প বাইদেউ, দৈনন্দিন উপন্যাস অৱগাহন, দুখমুকালি, আবেলিৰ ছবি হেৰাল, প্ৰবন্ধ পুথি নাট্য সমীক্ষা, প্ৰসংগ পুথি শ্ৰীমন্ত শংকৰদেৱৰ নাটক, ভ্ৰমণ কাহিনী শীতৰ দেশত ওবামাৰ দেশত, সম্পাদিত গ্ৰন্থ অন্য আকাশৰ দৰা, চিন্তা বিচিত্ৰা, চৰাইদেউ, শ্ৰীমন্ত শংকৰদেৱ আৰু উত্তৰ পূৰ্বাঞ্চলৰ জনগোষ্ঠী আদি গ্ৰন্থ লিখি উলিয়াই অসমীয়া সাহিত্য জগতলৈ বিশেষ বৰঙণি আগবঢ়াই থৈ গৈছে। ইগৰাকী বিশিষ্ট সাংবাদিক সুসাহিত্যিক ডক্টৰ প্ৰদীপ হাজৰিকাৰ জন্ম হৈছিল শিৱসাগৰত 1951 চনত। তেখেতৰ মৃত্যু হয় যোৱা বছৰৰ 5 ফেব্ৰুৱাৰীত। ৰাজ্যখনৰ এগৰাকী প্ৰগতিশীল লেখক, বাওপন্থী নেতা, চি পি আই এম দলৰ প্ৰবীণ সদস্য অনিল ৰায় চৌধুৰীৰ আজি মৃত্যুদিন। তেখেতৰ মৃত্যু হয় 94 বছৰ বয়সত যোৱা বছৰৰ আজিৰ দিনটোতে। বড়ো আন্দোলনৰ এগৰাকী বিশিষ্ট নেতা বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্ম হৈছিল কোকৰাঝাৰ জিলাৰ দতমাত 1960 চনত। ছাত্ৰাৱস্থাৰ পৰাই বড়ো ছাত্ৰ আন্দোলনৰ সৈতে জড়িত হৈ পৰা উপেন্দ্ৰনাথ ব্ৰহ্ম 1986 চনত নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি হিচাপে নিৰ্বাচিত হয় আৰু মৃত্যু পৰ্যন্ত তেখেতে সেই পদতে কাৰ্যনিৰ্বাহ কৰে। বড়ো আন্দোলনৰ অন্যতম জন্মদাতা উপেন্দ্ৰনাথ ব্ৰহ্মৰ মৃত্যু হয় 1990 চনৰ আজিৰ দিনটোতে। জনগোষ্ঠীৰ এগৰাকী পুৰোধা ব্যক্তি, বিশিষ্ট সাহিত্যিক, মেঘালয় বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ মণি ৰাভাৰ আজি মৃত্যুদিন। তেখেতৰ মৃত্যু হয় 2014 চনত। বিশিষ্ট লেখক, প্ৰশাসনিক বিষয়া জগত চন্দ্ৰ বৰাৰ আজি জন্মদিন। তেখেতৰ জন্ম হৈছিল 1946 চনত। জগত চন্দ্ৰ বৰাৰ মৃত্যু হয় যোৱা বছৰৰ 17 ছেপ্টেম্বৰত। বিশিষ্ট সাংবাদিক প্ৰণৱ সিংহৰ আজি মৃত্যুদিন। তেখেতৰ মৃত্যু হয় 2014 চনত। দেশৰ এগৰাকী প্ৰখ্যাত সমাজকৰ্মী নিৰ্মলা দেশপাণ্ডেৰ আজি মৃত্যুদিন। নিৰ্মলা দেশপাণ্ডে আছিল গান্ধীবাদী আদৰ্শত প্ৰবলভাৱে বিশ্বাসী। নিৰ্মলা দেশপাণ্ডেৰ জন্ম হৈছিল নাগপুৰত 1929 চনত। তেখেতৰ মৃত্যু হয় 2006 চনত। জনপ্ৰিয় কণ্ঠশিল্পী মান্না দেৰ আজি জন্মদিন। মান্না দেৰ প্ৰকৃত নাম আছিল প্ৰবোধ চন্দ্ৰ দে। তেখেতে সংগীতৰ শিক্ষা লাভ কৰিছিল উস্তাদ আমান আলী খানৰ পৰা। ভাৰত চৰকাৰৰ পৰা পদ্মভূষণ, পদ্মশ্ৰী, দাদা চাহেব ফালকে আদি বঁটা আৰু সন্মান লাভ কৰা মান্না দেৰ জন্ম হৈছিল কলকাতাত 1919 চনৰ আজিৰ দিনটোতে। তেখেতৰ মৃত্যু হয় 2013 চনত। স্বাধীনতা লাভ কৰাৰ পাছলৈকে গুজৰাট আৰু মহাৰাষ্ট্ৰ একেলগে পৰিচিত আছিল বোম্বে নামেৰে। সেই বোম্বে ৰাজ্যক দ্বিখণ্ডিত কৰি মহাৰাষ্ট্ৰ আৰু গুজৰাট ৰাজ্য গঠন কৰা হয় 1960 চনৰ আজিৰ দিনটোতে। প্ৰিয় শ্ৰোতা, কোভিড-19 পুনৰবাৰ আমাৰ দেশত গা কৰি উঠিছে। ইতিমধ্যে কোভিডৰ এই দ্বিতীয়টো ঢৌৱে ভাৰতৰ কেইবাখনো ৰাজ্যত কি এক দুৰ্বিষহ পৰিৱেশৰ সৃষ্টি কৰিছে সেয়া আপোনালোকে নিশ্চয় গম পাইছে।
গতিকে কোভিড নাইনটিনে যাতে আমাৰ অসমতো এনেকুৱা এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰে তাৰ বাবে প্ৰত্যেকগৰাকী অসমবাসী সজাগ আৰু সচেতন হ'বই লাগিব। এই ক্ষেত্ৰত চিকিৎসকসকলে যি পৰামৰ্শ আগবঢ়াইছে বা চৰকাৰ প্ৰশাসন আদিৰ তৰফৰ পৰা যিসমূহ নীতি নিয়ম নিৰ্ধাৰণ কৰি দিয়া হৈছে সেইসমূহ আমি আখৰে আখৰে পালন কৰিবই লাগিব। এই পৰামৰ্শসমূহ আমি সঠিকভাৱে পালন কৰিলে আমি প্ৰত্যেকেই নিশ্চয় কোভিডৰ পৰা হাত সাৰি থাকিবলৈ সমৰ্থ হ'ম। আহক আমি প্ৰত্যেকেই পণ কৰোঁ যে কোভিডৰ বিৰুদ্ধে আমি যুঁজ দিম, আমি জিকিম। প্ৰিয় শ্ৰোতা, কোভিড নাইনটিনে সৃষ্টি কৰা সাম্প্ৰতিক পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত আমি আজিৰ দিনটো অনুষ্ঠানত আজিৰে পৰা এটি বিশেষ কোভিড নাইনটিন সজাগতা শিতান আৰম্ভ কৰিবলৈ লৈছোঁ। এই শিতানটিৰ জৰিয়তে আমি চিকিৎসা বিজ্ঞানীসকলে এই কোভিড নাইনটিন সংক্ৰমণৰ সময়ত কি কি পৰামৰ্শ আগবঢ়াই তাক প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিম। আমি আশা কৰিছোঁ যে আপোনালোকে চিকিৎসকসকলৰ কথা খুব মন দি শুনিব আৰু তেওঁলোকৰ পৰামৰ্শসমূহ আখৰে আখৰে পালন কৰিব। আমি এই শিতানটিৰ আৰম্ভণি কৰিবলৈ খুজিছোঁ অসম চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সঞ্জীৱ কাকতিৰ দ্বাৰা। আহকচোন তেখেতেনো কি কৈছে শুনো। এয়া ডক্টৰ সঞ্জীৱ কাকতি। কোভিডৰ সংক্ৰমণ ৰোধ কৰাৰ একমাত্ৰ পদ্ধতি হ'ল যে মানুহে ইজনে সিজনৰ সংস্পৰ্শৰ পৰা দূৰত থাকক। এজন ৰোগী বা তেওঁৰ ৰোগ প্ৰতিস্ফুট নোহোৱা যাৰ শৰীৰত কোভিডৰ বীজাণু আছে কিন্তু তেওঁ ৰোগী নহয়, তেওঁ আনক দিয়াৰ ক্ষমতা তেওঁৰ আছে, সেইটো সম্ভাৱনা কমাবৰ কাৰণে আমি ইজন মানুহৰ পৰা ইজনৰ দূৰত্ব বজাই ৰাখিব লাগিব। এই যে আমি সন্ধিয়া বজাৰ সমাৰ বন্ধ কৰিবলৈ কৈছোঁ যাতে আৰ্থিক বা আমাৰ যিটো ইকনমিক চিটুৱেশ্যনটো ভালকৈ চলি থাকে তাৰ লগতে আমি নিজৰ স্বাস্থ্যজনিত সাৱধানতাখিনি ল'ব পাৰোঁ যাতে গধূলি সময়ত আমাৰ সাধাৰণতে বজাৰত ভিৰটো বেছি হয়, মানুহ গোট খায়, ৰেষ্টুৰেণ্টত গৈ খোৱা বোৱা কৰে, তাৰ লগতে সকাম বিয়া বা অন্য ধৰণৰ মিটিং মাতাংবিলাকতো আছেই। সেইখিনি কমাবৰ কাৰণে চৰকাৰে ব্যৱস্থা লৈছে, মই চৰকাৰক ধন্যবাদ জনাইছোঁ। সেইখিনি অতি সময় উপযোগী হৈছে কিন্তু ৰাইজৰ সহায়ো লাগিব, তাত ৰাইজৰ সহায় লাগিব যে যিটো এইটো বাধ্যবাধকতা কৰিবলৈ চৰকাৰ কিয় বাধ্য হৈছে। বাধ্য হোৱাৰ কাৰণ হ'ল ৰাইজে কথাখিনি বুজিও নুবুজা হৈ গৈছে। এনেকুৱা এটা পৰিস্থিতি হ'ল যেন কোভিড পৃথিৱীৰ পৰা নাইকিয়া হৈ গ'ল। আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিচিনা এখন উন্নত পৰ্যায়ৰ দেশতো কোভিডৰ পৰা পৰীক্ষা পাব পৰা নাই। তেনেস্থলত আমাৰ নিচিনা এখন দেশত য'ত শিক্ষাগত অৰ্হতা মানুহৰ বহুত কম, সামাজিক সচেতনতা বহুত কম, তাত এটা কোভিড নাইকিয়া হ'ল বুলি হোৱা ভ্ৰান্ত ধাৰণাটোৱে তাত মানুহৰ মাজত এটা ভুল ধাৰণাৰ সৃষ্টি কৰিছে আৰু কোভিডৰ সংক্ৰমণত সহায় কৰিছে। শেহতীয়াকৈ যিটো সংক্ৰমণ দেখা গৈছে সমগ্ৰ দেশজুৰি, এই কোভিডৰ নতুন বীজাণুবোৰ এইবুলি কৈছোঁ ই এটা বেলেগ ৰূপত আহিছে। ইয়াৰ সংক্ৰমণতা অতিশয় অধিক, আগত যোৱা বছৰ যেনেকৈ সংক্ৰমণ হৈছিলে তাতকৈ অধিক বেগত ই সংক্ৰমণ হৈছে। আৰু এই সংক্ৰমণৰ মূল পুতিটো হ'ল বায়ুমণ্ডলৰ যোগেদি এজন মানুহৰ পৰা ইজন মানুহলৈ যায় শ্বাস প্ৰশ্বাসৰ যোগেদি। ধন্যবাদ ডক্টৰ কাকতি ডাঙৰীয়া। প্ৰিয় শ্ৰোতা, সেয়া আছিল অসম চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সঞ্জীৱ কাকতি। প্ৰিয় শ্ৰোতা, আহকচোন এতিয়া আজি প্ৰকাশিত দৈনিক বাতৰি কাকতত এবাৰ চকু ফুৰাই চাওঁ। দেশত কৰোণা অতিমাৰীয়ে বিভীষিকাৰ সৃষ্টি কৰা বাতৰিৰ লগতে প্ৰতিষেধক ভেকচিনৰ নাটনি হোৱাৰ বাতৰি আজিৰ কাকতসমূহৰ মুখ্য স্থান দখল কৰিছে। বাতৰিটোৰ কেতবোৰ শিৰোনাম হ'ল এনেধৰণৰ: ৰাজধানী চহৰত কৰোণাক লৈ হাহাকাৰ অৱস্থা, দিল্লীত এজনৰ পাছত আন এজনৰ অসমীয়াই হেৰুৱাইছে প্ৰাণ, কোভিড ব্যৱস্থাপনা সন্দৰ্ভত নিজাববীয়া গোচৰ ৰুজু কৰি কেন্দ্ৰলৈ 10 প্ৰশ্ন ন্যায়ালয়ৰ, এয়া ৰাজনীতিৰ সময় নহয়, ভেকচিনৰ মূল্যৰ বৈষম্যত ক্ষুব্ধ সুপ্ৰিম কোৰ্ট। চৰকাৰী বাদেই বেচৰকাৰী হস্পিটেলতো ভেকচিনৰ নাটনি, ভেকচিন বিচাৰি হাহাকাৰ অনেকজনৰ। 18 বছৰ ঊৰ্ধৰ লোকক কৰোণা প্ৰতিষেধক প্ৰদানত কেনা, অসমলৈ কেন্দ্ৰীয় চৰকাৰে 5,00,000 ভেকচিন আবণ্টন দিয়াৰ পাছতো অনিশ্চয়তা, 6 মেৰ পূৰ্বে আৰম্ভ নহয় তৃতীয় পৰ্যায়ৰ টীকাকৰণ। ৰাজ্যত এদিনতে 3,197 গৰাকী আক্ৰান্ত,
26 জনৰ মৃত্যু। আজিৰ কাকতসমূহৰ প্ৰথম পৃষ্ঠাত স্থান লাভ কৰা অন্যান্য কেতবোৰ বাতৰিৰ শিৰোনাম হ'ল এনেধৰণৰ, কৰোণা সংক্ৰমণ বৃদ্ধিক লৈ মোদীৰ জৰুৰী কেবিনেট বৈঠক, 23খন ৰাজ্যলৈ 8,593 মেট্ৰিক টন অক্সিজেন যোগানৰ ব্যৱস্থা, ৰাজ্য চৰকাৰৰ নতুন নিৰ্দেশনা, 7 মেলৈ বৃদ্ধি নৈশ সান্ধ্য আইনৰ সময়সীমা, নিৰ্বাচন আয়োগৰ নিৰ্দেশনা, ভোটগণনাৰ বাতৰি সংগ্ৰহৰ দায়িত্বত থকা সাংবাদিকে কৰিব লাগিব কোভিড পৰীক্ষা। জুলাই আগষ্টত মহাৰাষ্ট্ৰত কৰোণাৰ তৃতীয় ঢৌৰ সংক্ৰমণৰ আশংকা, 24 ঘণ্টাত দেশত আক্ৰান্ত 3,83,552 গৰাকী, মৃত্যু 3,498 জন, বিশ্বৰ কোভিড 19ত মৃত্যু হোৱা প্ৰতি 4জনৰ এজন ভাৰতৰ, আন্তৰ্জাতিক বিমান উৰণ অৱতৰণৰ নিষেধাজ্ঞা 31 মেলৈ বৃদ্ধি, ধন দাবীৰ গোচৰত গ্ৰেপ্তাৰ জীৱন মৰাণ, 5 দিনৰ আৰক্ষী জিম্মাত, আৰু মাত্ৰ 24 ঘণ্টা, বিৰোধীৰ আশংকাৰ মাজতে কাইলৈ ভোটগণনা। কোকৰাঝাৰত UPPLৰ কাৰ্যালয়লৈ নিশা গুলীচালনা, কণ্ঠশিল্পী সংগীত পৰিচালক ডক্টৰ বিজয়লক্ষ্মী দাসৰ মৃত্যু, সাংবাদিক নীলাক্ষী ভট্টাচাৰ্যৰ কোভিডত মৃত্যু, বিহু সম্ৰাজ্ঞী মৌচুমী শইকীয়াৰ আকস্মিক বিয়োগ, আষ্টক নিউজ চেনেলৰ জ্যেষ্ঠ সাংবাদিক ৰোহি সৰদানাৰ মৃত্যু, আক্ৰান্ত হৈছিল কোভিডত, খহি পৰিল দেশৰ এক উজ্জ্বল জ্যোতিষ্ক, কৰোণাই প্ৰাণ হৰিলে প্ৰসিদ্ধ আইনজ্ঞ চলি সুৰাবজীৰ। আজিৰ কাকতসমূহৰ ক্ৰীড়া পৃষ্ঠাৰ সানমিহলি কেইটিমান বাতৰিৰ শিৰোনাম এনেধৰণৰ, ইণ্ডিয়ান প্ৰিমিয়াৰ লীগত পাঞ্জাব কিংছৰ বিৰুদ্ধে 34 ৰাণত পৰাস্ত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালুৰু, ৰাহুল গেইলৰ বেটিং বিস্ফোৰণ, বাংলাদেশৰ বিৰুদ্ধে দ্বিতীয় টেষ্টৰ প্ৰথম ইনিংছত 469 ৰাণ সংগ্ৰহ, সুৰেশ ৰাইনাক অতিক্ৰম কৰি IPLৰ দ্বিতীয় সৰ্বাধিক ৰাণ সংগ্ৰহকাৰী হিচাপে পৰিগণিত হৈছে শিখৰ ধাৱন। AFC লীগ চেম্পিয়নছ লীগত ৱাহদাই হৰুৱালে FC গোৱাক। এতিয়া আহিছো সম্পাদকীয় শিতানলৈ। আজি বিশ্বজুৰি মে দিৱস পালন কৰিবলগীয়া বিষয়টোৰ আগধৰি অসমাদিত্য, আমাৰ অসম আৰু অসমীয়া খবৰ কাকতে সম্পাদকীয় প্ৰকাশ কৰিছে। এই সম্পৰ্কীয় আমাৰ অসম কাকতৰ সম্পাদকীয়টোত উল্লেখ কৰিছে যে শ্ৰমিকসকলে নিজৰ প্ৰাপ্য অধিকাৰ পোৱাৰ বাটত কিছুদূৰ আগবাঢ়িছে যদিও এতিয়াও বহুদূৰ বাট যাবলৈ বাকী আছে। শিৰোনাম, শ্ৰমিক এতিয়াও অৱহেলিত। এই সম্পৰ্কীয় অসমাদিত্য কাকতৰ সম্পাদকীয়টোৰ শিৰোনাম, শ্ৰমিকৰ প্ৰাপ্তি। অসমীয়া খবৰ কাকতৰ সম্পাদকীয়টোৰ শিৰোনাম, মহাদুৰ্যোগত মে দিৱস। আজিৰ বাতৰি কাকতৰ বাতৰিৰ শিৰোনাম ইমানেই। শ্ৰোতা বন্ধু, আজিলৈ আমাৰ অনুষ্ঠান সামৰিবৰ সময় হ'ল। আপোনাৰ বাবে আজিৰ দিনটো আনন্দময় হওক, সুখময় হওক, সেই কামনাৰেই আমি বিদায় মাগিছোঁ।